lakai. Agbor hai se good night neem coil. Neem andar to machar bahar. Nihar Jasmine, Amul the taste of India. Indica easy hair color. Vivel soap, Kiss Miss Belletalo. TVS XL 100. Airtel, India's first open network. Big Bazaar, everyday masala fusion. Aru, Tatsun, ready go. Pride East Entertainment's presence. ये राम के पदा गुवाहाटी কথা কওতে কওতে মেইন কথা তো কবলে পাহুই মিক্সি তো কিন্তু বেলেগক বিকিনি দিব নহলে পেমলতা ভনী এক লগত জীবনৰ কাৰণে সম্পৰ্ক হে শুনিলি লয় ভনীৰে কি কলে আপনি যে আমান হাই লেভেল আপনা জেৰে আমান হাই লেভেল নাকি আমাৰ মাস্টা দাদা তো আমান হাই লেভেল নহয় আপি হাই লেভেল লিন অব কিন্তু আপনি আহুন আমক দুটা মস্ত মস্ত মানু দুয়ারখানে হতি লটারি টিকটটো উল্টা বাটাম আছে মই টানবা পারা নাই কিনু গো আবিস ভাই এখনি ওজন টানবা পারা নাই তুমি কি হে দাদা কি কি পুক এটা সোমাল দেন পালু হে ইয়ে মলি সাবা পারবেন না হয় এ না লাগে না লাগে বেলে কথা নাই রব আমি সাপান না আপনি হাই লেভেল লাগালে পাবান না হয় ভাড়া ভাড়াকে কামরে রাখিবা লগত পয়সা নাই ভাড়া দিবা নরু হব দিও কাহাকে ভাড়া তো খুজি মই গুনা করলু আল্লাহে মোক সজা দিব দিবা লাগে বলে যদি ভাবে যাই ভাড়াটো দি আইব আর মই ভাড়া নখুজু দিও এই ভুরিবার কোক গেল দুয়ান ন ঘর তুই কি আকলাই এরি থও তো যাবা নরা কের পাও ভাত কেটা পেটত লই আকো নককে ওলে গেল কালির পে ঘরত জনাই মালতিরও একবার খবর লবা লাগবো মালখ গম পালি তো তাই মোক খাবো ইবার ফুলা কোক গেছিলি নু ভাত কেটা পেটত লইয়ে সাদা হাত লাগিছিলু ও রাস্তাতে গোলক বর্মন্ডাক লগ পালু যোৱা সপ্তাহত বোলে গোলক বৰমণ্ডা এটা মিক্সি 3000 400 দি কিনছিল ও চাৰক আনাৰ 4000 টকা দিবা কবি 3500 টকা দিব এই বান্দাৰ লেখা দাম আছে 4999 টকা 5000 দিছোন এক টকা কম 4500 তলত মাল দিয়া নহব এই এগলা বস্তুৰ দাম বেছি লেখা থাকে বিক্ৰীত কম হবে ফেজৰ তো কি হেবান দাম দিব চাৰক বুৰব পইচা চালু হল বুলি আৰু কম দামতে মালটো দিম নেকি কথা বাৰ্তাৰে গম পাই আছো নহয় চাৰে যিমান পাৰে সিমান কমত মালটো নিয়াত ধান্দা মাৰি আছে হুকুমত দিয়াত নাই দে চাবি আৰু বেছিকে মুখ মেলাওঁতে কাউৰী ফাটটো কি কৈ আছে তই দাম মই কৰিম হব দে মই মনে মনে থাকিম তোৰে দাম কৰিবি চাওঁ দেচোন তই কিমান দুশ্বা পাৰা 3000 বেছি নাপা সেইটো গেৰেণ্টি 4000 ওপৰত বেছি মই চাই থাক বান্দাৰ ইমান যি ভাব দিয়া মিক্সি কি তাকে জানা নাছিলি তই এতিয়া ইমান পাক্কা হৈ উঠলি না খাটাং বেছি মই মূল্য দাম কাট 3200 মই দিলোঁ সেইখিনি দুৰে ভাগব তাৰে ওপৰত পখনি মোৰ হব যা 1600 মোক দিবি পেহিক দৰ্জা কিনি দিয়া হাফিজক ভাড়া দিয়া হেগলা খৰচটো হ'ব না যা হ'ব যা তই নামত থাকচোন মই পটকে ঘৰৰ পৰা আহোঁ দে মালতীকো মাতটো দি আহোঁ মি গুৰমাকো লাগাল ধৰি আহোঁ যা পটকে আহিম দে মি গুৰমাক লাগাল ধৰি মাৰো আহিম তাক বাৰু ৰুমত লাগাল পানা নাপ যাওঁ ৰচোন মই ঘৰতে আছোঁ নাই নাই কাইলৈ মই সম্পূৰ্ণ ফ্ৰী আছোঁ হ'ব কম কম ভোলা কৰ্ম সকলো দায়িত্ব ল'ব হ'ব দিয়ক ৰাখোঁ কি দায়িত্ব ল'ব লাগে ইয়ে ধৰ্মখুৰাই ফোন কৰিছিল কাইলৈ তোৰ ঘৰত প্ৰমোচন পোৱা খানাটো হ'ব সকলো বজাৰ সমাৰৰ দায়িত্বটো ল'ম দেই চব দায়িত্ব ল'ম অ কিন্তু কথা এটা ভাই 1000 টকাত মাছ মাংস চব নাপাম কমচে কম 1500 মান টকা লাগিব তই ধৰ্মখুৰাক কৈ দিবি সেইবোৰ মই নাজানো খানা হৈ পাইনা কৰি অ হাইৰোডৰ চকত যায় ট্ৰাকৰ গৰমত মৰা দুটা বইলাৰ লৈ আনিম অ 100 টকাতে 4 কিলো বইলাৰ পাম ট্ৰাকত গৰমতে মৰা বইলাৰ ট্ৰাকৰ গৰমতে মালগেলা মৰে না ধাবাত দি যায় ধাবাত যি মুৰ্গী গেলা খা কি খা চব হেই খা এ ৰা সেই মাংস মই নাখাওঁ এটা কাম কৰিবি তেওঁ যি দিয়ে দিব বাকীখিনি মই দিম মুঠতে মাছ মাংসখিনি ফ্ৰেছ আনিবি তেওঁ 1000 দিব তই 500 দি দিম দে কেৱল খানাটো বেয়া নকৰিবি দে দিছোঁ দি তোৰ 500টো আগে এডভান্স দি কাইলৈ দিম দে আজি দিয়া কালি দিয়া একে কথা নহয় একে কথা আজি তোক মই 500 টকা দিলে 150 টকা তই হাফি চক দিবি আৰু বাকী 350 টকাত তই পেহীৰ দৰ্জাখন কিনি দিবি গুৱাহাটী ফালে মানুহক ঘৰে ঘৰে মিক্সি বৰ সুবিধাৰ বস্তু পেহী মছলাখিনি পাতা পাতকুতো বটবা পাৰি দিয়ে পচলা ভেদাইলতা এইবোৰ চব মই মিক্সিত দি দিওঁ হেজাৰ কাজিয়া লাগক মাজনীয়ে শিকাই থৈ গৈছে নহয় মাজনে নাৰিকল লাও বনাম বুলি নাৰিকল মিক্সিত দিলে তেতিয়াহে সেইটো বেয়া হ'ল কিয় নাৰিকল ৰুকা ৰুকে নি নাছিল সিমান কষ্ট নকয়
দেহা জোৰ পৰা কয় আজিকালি মানুহে একো কাম নকয় সেই ধৰিত মানুহ মাখা বেমাৰী হৈছে মাষ্টৰ হওক গেলে আহিব ৰবা বোলাদাহঁতৰ মিক্সিটো মই কিনাটো কিন্তু ফিনাল বেলেগক দি দিলে মোৰ লগত কাজিয়া হ'ব কৈ দিবা কেৰেপা দাও ভোলা দাদাক ৰ দামে দৰে আকৌ পতিলেহে মই কিনিম চব মিলাই ল'ম নহয় সেইবোৰ অ পেহী তুমি বহা চাহ খাই যাবা যা তোমাক লাগাল ধৰবা আহিলোহে মাষ্টৰ কোৱা মোক টকা পাছ দেহে তোমাৰ টকা পাঁচশ লাগে পাঁচ হেজাৰ লাগে তুমি লৈ যোৱা মোৰ কোনো আপত্তি নাই কিন্তু কথা হ'ল তোমাৰ টকা পইচা আছে কিমান আৰু এই টকা পইচাবিলাক অলপ হিচাপ কৰি চলিবা আচ্ছা মোক তুমি কোৱাচোন এই পাঁচশ টকা তোমাক কিয় লাগে দুৱা নহয় ঘৰটোত থাকোঁ কেনেকৈহে হৰিচৰণৰ বাহৰ দোকানৰ পৰা দুৱাৰখন লওঁ দে তেওঁ কৈছে বেলেগো তাতে বেচলি চাইছ আৰু তোমাক তিনিশত দিম যাওঁ পেহী বাকী দেশ হাফিজক দিওঁ দে দেশ টাকাৰ হৈ ভোলা কেৰেপাৰ লগত হাফিজনো কিয় বয়া হ'ব লাগে হে এইবোৰ ভোলা কেৰেপাৰ হেদেখে তুমি কিয় মাথা মাৰি আছা ও নহয় দে মিক্সিটো বিক্ৰী হ'লি মোক দিম বুলি কৈছে আৰু নেদলিও নাই দে মোৰ ধৰিয়ে তাৰ ইমাখান খৰচ হ'ল মই যদি টিকেটটো দুৱাৰত মাৰি নথলোঁ হৈ ইমাখানতো নহ'ল আকৌ যাওঁ দে মই দিয়া বৰষুণ আইফু এৰা হে বাই বৰষুণ আহিবৰে হ'ল বুইছা তুমি এটা কাম কৰা বৰষুণ এৰিলে যাবা মই পইচাটো লৈ আহিছোঁ তুমি বহা যা বহিছে অ ক'ত গৈছিলহে যাওঁ বুলি গৈছিলোহে বতৰৰ যিটো ৰূপ যাবই নোৱাৰিলোঁ উভতি গুচি আহিলোঁ হয়তো দক বতৰটো মস্ত বয়াকে আহিছে কক যাবাক গেলি গৈছিল ন আপুনি জয়াই ফোন কৰি মাতিছিল যাবলৈ নাপালোঁ আঠবাটতে ফোন কৰি ক'লে বৰষুণ দিছে আহিব নালাগে তাই গ'লগৈ মই উভতি আহিলোঁ লৈ নাহিলকে কালি দুখন খানা আছিল নলি ইতা ফোন কৰি মাতকছো সুনীতাকো মাতবো সুনীতা আহিলে মোৰ গোটেই মস্ত সহায় হয় মিছা ক'লে কি হ'ব জয়া গোটেই হাহাৰ পাৰা দক কি বুলিলে হাহাৰ পাৰাহে আকৌ কামোৰাপি নহয় আপোনাৰ লগত বিয়া হ'লে আপুনিয়ে কৰি থাকিব লাগিব বন্ধু বান্ধৱীৰ বিয়া নহয় দকচোন কথাটোহে ক'লোঁ হা মই চাবহে থৈ আছিলোঁ এই মিক্সিটোৱে যে মই ল'ব লাগিব তাৰ কোনো বাধ্যবাধকতা নাই নহয় অঁ মই ল'ম যদি মোৰ দামে দৰে পতে মানে মোক মিক্সি এটা লাগে হ'ব দিয়ক ছাৰ আপুনি লিগেল কিবা এটা দিব মোৰ কোনো কথা নাই দামো সেই চব ভোলাৰ লগত কওঁ ভোলা ছাৰে বিবেচনা কৰি দিব কওক মোৰ বিবেচনা ভাল নহ'বও পাৰে কচোন লেখা দাম আছে পাঁচ হাজাৰৰ এক টকা কম আপুনি ছাৰ ঘৰৰে মানুহ দিব আৰু কিবা এটা কম কৰি লিখা দাম চাৰি হেজাৰ নশ নিৰান্নব্বৈ টকা কৈ ছাৰ লেখা দাম চাৰি হাজাৰ নশ নিৰান্নব্বৈ টকা কিমান দিম কওঁ এতিয়া ঘৰৰে মানুহ ঊনপঞ্চাছ টকাটো কমে দিয়ক আমাৰোতো খৰচ হৈছে ঊনপঞ্চাছ টকা মানে ফৰ্টি নাইন ৰুপিজ কম তাৰমানে ফ'ৰ থাউজেণ্ড নাইন হাণ্ড্ৰেড ফিফটি সেইটোৱে হয় ছাৰ ই কমতে সেইটোৱে নহয় নহয় পঞ্চাছ টকা কমা মানে ছাৰ দেটকাৰী ঊনপঞ্চাছ টকা কমালে বেয়া দেখি গতিকে ৰাউণ্ড ফিগাৰ কৰ পঞ্চাছ টকা কমা তাৰ মানে ছাৰে কিমান দিছে জানে না কিমান চাৰি হাজাৰ নশ ঊনপঞ্চাছ টকা অ' মই কতকৈ আৰু এক টকা কমালা তাইৰ মুখখনহে চলে হাত একেবাৰে নচলে জয়াক চলাব জানিব লাগিব জয়াক চলাবলৈ গাধৰ আগত গাজৰ ধৰা দি ধৰি থাকিব লাগিব কি গাধৰ আগত গাজত ধৰাহে বোজা কঢ়িওৱা গাধৰ এটাৰ নাকৰ আগত গাধৰটো লগ নোপোৱাকৈ বাঁহ এডালত গাজৰ এটা বান্ধি দিয়া সেই গাধটোৱে গাজৰটো খাবলৈ বোজা কঢ়িওৱা গাড়ীখন কিমান দূৰলৈ টানি নিয়ে গমকে নাপায় মা দেউতা ভাই ভনী বন্ধু প্ৰেম আৰু ক'ত পাণ খাই আছো মই কাৰ বাবে মই কেৱল ৰেখা Thank you.
হব দিয়ক স্যার নিজা মানুহ এক টাকা তার কি লাগি থাকিম এক টাকাটো ক'ত পাম এই তোর তাতে এক টাকা আছে নেকি লৈ আহিম দে ঘৰৰ পৰা আহোঁতে দিয়ক স্যার হব দিয়ক এডভান্সটো দিয়ক ও বোলা সাতটো আমার নিজরে মানুহ মুৰা মুৰিকে লওঁ দে 99 টাকাটো কমে 4,900 টাকা লওঁ কমাইছ যদি ৰাউণ্ড ফিগাৰত কমা 100 rupees কমা 4,899 টকা লবি হব দিয়ক স্যার নিজা মানুহ দিয়ক স্যার কি লাগে এডভান্স দিয়ক বুৰ্বক পাইছ মোক এডভান্স এডভান্স দিয়াত মই নাই কেছ 2,000 টকাত যদি হয় মাল মোৰ ঘৰলৈ লৈ আহিবি কেছ 2,000 লৈ গুচি যাবি কৈছিলো না মই দাম নাপাবলৈ এ মাল আছে পইচা আছে আহ অঁ ফোনটো কৰলাক না দাদা কি ক'লে কালিৰ খানাটোত মোৰ গোটেই আকলাই মস্ত কষ্ট হ'ব মাই পেচাত থকা মানুহ না ঘত ঘটকে ঘূৰি ফুৰাওঁতেই যাব সুনীতা ভণ্টিক ফোনটো কৰি মাতোকে মোৰ মস্ত সহায় হ'ব জয়াক মাতিলেও হ'ব চাগে জয়াক মাতো সুনীতা ভণ্টিয়ে মোক সহায় কৰিব জয়া গোটাই হাহাৰ পৰা বস্তু কি পৰা হাহাৰ পৰাহে আকৌ কামোৰ নহয় লেপ লেপকে বকি থাকোঁতেই যায় সুনীতা হলে কামোৰাবি এ তুমি বুজাই নাই ঠাই বিশেষে জয়াও কামৰ ছোৱালী নাই নাই জয়া একেবাৰে কামৰ ছোৱালী নহয় দেই এ নহয় এ হয় তাই মুখখনহে চলে হাত একেবাৰে নচলে জয়াক চলাব জানিব লাগিব জয়াক চলাবলৈ গাধৰ আগত গাজৰ ধৰা দি ধৰি থাকিব লাগিব কি গাধৰ আগত গাজত ধৰাহে বুজা কঢ়িওৱা গাধৰ এটাৰ নাকৰ আগত গাধটো লগ নোপোৱাকে বাঁহডালত গাজৰ এটা বান্ধি দিয়া সেই গাধটোৱে গাজৰটো খাবলৈ বুজা কঢ়িওৱা গাড়ীখন কিমান দূৰলৈ টানি নিয়ে গমকে নাপায় গাজৰ গাজৰ ঠাইতে থাকিব জয়াৰ কথাত গাজৰৰ উদাহৰণ জয়াৰ গাধ বুধেশ্বৰ হয় তই পাকঘৰত চকী এখন পাতি বহি থাকিবি জয়াই সকলো কাম কৰি শেষ কৰি দিব হেমমাৰি কি স্কাইডাহে পইচাকেইটা তুমি নেদা বুলি ভাবিছিলা দিলো না এটা দিলাক যি কেনে দিবা হাফিজ ভাই কাম কৰা মানুহ আমিও কাম কৰা মানুহ কাম কৰা মানুহৰ মূল্য বুজি নাপাওঁ না তুমি কিমান যি কাম ৰৈছিলা ইমান কৈছো দিম বুলি আমাক বিশ্বাসে নকৰ কামৰে বাকলে দিছ এইখিনি নাকাম ৰলি এই বাকী পালো হৈ এই বাকী জনমৰ বাকী হৈ ৰৈলা কৈ কিয় হ'ব হা জানা আছে দিয়ক চাহ দিয়া খিলি বহক এথেন দিম দিয়ক ও হাক এটাই দিমা পাইছে না ঠিকলাখেন বাদ দিয়ে হেড ছাৰে হাক এটা সমজি লৈছে সেই হাক অভ্যাস বিক্ৰী কৰছে বা কোনোবাই চুৰ কৰছে সেই জাগাত হাঁহে ডিমা পাচ্ছে না পাৰা নাই সেই ভাবি তোৰ কি লাভ হ'ব যা চাহ আননি বস্তুটো বিক্ৰী হৈছে না চাবাচোন ভাল কাষ্টমাৰ এটা হেড ছাৰে বোলে কিনব হে কিনব পানীৰ ভাওত দিব লাগে লটাৰীত পোৱা বস্তু হ'ল বুলি পানীৰ ভাওত কিয় দিম হা চাবাচোন ভাল কাষ্টমাৰ এটা লেখা দাম 5,000 আছে 4,000 বালি দি দিম হেড ছাৰে কিমান দেই 2,000 দেই কিয় দিম হা 2,000ত মাল আছে পইচাও আছে অঁ মার্কেট স্টাডি কৰিছো মার্কেটত সেইটো মিক্সিৰ দাম 8,000 টকা মই সিহঁতক দুই দিম বুলি কলো অঁ এতিয়া যদি সিহঁতে মোক কয় মই টকা 500 বঢ়াই দিম বাৰু কি দিয়ে দিয়ক মোক সেইটো লাগিবই লতাইত পোৱা বস্তু ঘৰত থকাটো হেনো লাখৰ কথা কোৱা কথা 8,000 দিম বুলি ফোন এটা কৰ যদি দিয়ে বস্তু লৈ আহিবলৈ কওঁ নহ'লে এইখন বজাৰত বস্তুৰ অভাৱ নাই যা ও জান কি হৈছে হা ও জান নামেত পুমুক কি নিগনি ভাতত দি মায়ে বোলে চি চি বাইপে বোলে আর অলপ দি ইয়ে ইয়ে কোর কি কোহা পিতি দুখন আকাশত তারা বা ইমান দিন হল ইটা আর পিতির কথা কইছ রাগুতে কইছু ইতে মায়ে শুনলি কথাই হুদু জাকরা দিব কেনকে শুনে নকপু আপনি তেকিয়া ইনকে কইছ মোর মস্ত রাগুচ্ছি আজি কি আজান ম্যাক্সি তো মুখ একবার দেখাবা আনবা নল্লা পিনবে নল্লু আকবার তো সাবা পারলু হই পিনদা বস্তু নয় হ্যাঁ পাতা পাতকু তুমি দেখা নাই মিসকি মানে হল পাতা পাতকু পাতা পাতকু আর কি চাবা ও কিবা কারণত মৌ সুমালি বেশ পাই রুবার নয় কিবা বলে মিসি নে মশলা বটা সালু একবার পাতা পাতকু
ওয়াকসটা হিলর বুকত এটা গটলা হরু হিল হে মিসকি কুনি গিনবো পাতা পাতকু হকলুরে ঘরে ঘরে থাকে দেখুন হেচারে হেচার আতর খরজুর কি হল ও গরমর বন্ধত গুয়াটি জতে সুরে নিছি ইয়াই কেন দুইখে সুরে আমান মস্তু হিল কিতা কম বাসুর করিনে ওবার খাবা না পসুরা ওয়ারু এটা বাইরত ফুটা বালটিং আছি হেটু নিছি মারু ইটা হেচার ঘরক যাব লাগিব পাতা পাতকু জোরা বেসা ঠান্ডা করবা লাগিব সারে বলে কিনছি হে কিনাত কিনছি রবা নামান দামত লাগি আছে না সেইটো এইটা সমস্যা হৈছে কিমান দাম কৈছি পাতা পাত খুজৰাৰ কদাম 5000 আমি 4500 দিবা কৈছো ও 2500 হেমমাৰি হিলৰ এমান দাম তহতি কথা পাতি থাকিলে মই চাহ কাম নিদিয়াকৈ থাকিব পাৰিম জানো চাহ ভাত চবটো ধৰ্ম কলিতাই ভোলা কৰ্ম ঘৰত দিছে মই 500 টকা দিম নহয় নহব কইনাক মই ইয়াতে বহুৱাই নিজ হাতে চাহ কাপ দিম তই মই নিজ হাতে কিয় চাহ দিম লাগিলে জয়া দিব জয়া জয়া নাহে সুনিতা জয়া দুইজনী আহিব তই কেনেকে জানিলি মই নিজেই ফোন কৰিছো নাজানিম নেকি তয়ো যে আৰু কুৰেৰে কাটি গ্ৰহণী চপোৱা মানুহ ক'পা আহিলেও তোৰতো একো খবৰেই নাই কাইলৈ আলহীক খোৱাবলৈ চাহৰ যোগাৰ অকণ কৰি আনিলোঁ তহঁতি কথা পাতি থাকিলে মই চাহ একাম নিদিয়াকৈ থাকিব পাৰিম জানো চাহ ভাত চবটো ধৰ্ম কলিতাই ভোলা কৰ্ম ঘৰত দিছে মই 500 টকা দিম নহয় নহ'ব কইনাক মই ইয়াতে বহুৱাই নিজ হাতে চাহ একাপ দিম তই মই নিজ হাতে কিয় চাহ দিম লাগিলে জয়া দিব জয়া জয়া নাহে সুনিতা জয়া দুইজনী আহিব তই কেনেকে জানিলি মই নিজেই ফোন কৰিছো নাজানিম নেকি তয়ো যে আৰু কুৰেৰে কাটি গ্ৰহণী চপোৱা মানুহ কিয় বাকলি জয়া এতিয়া কামুৰি থাকিব নহয় জয়া ভাল ছোৱালী অ' মালতীক হেল্প কৰিব লাগে কাৰণে সুনিতাক ফোন কৰিবলৈ ক'লে তেনেহ'লে সুনিতাক ফোন কৰা হ'লেও হ'লহেঁতেন সুনিতাকে ফোন কৰিছিলোঁ জয়াই উঠালে মইতো ঠাচি খাই গ'লোঁ অঁ পিছতহে গম পালোঁ দুয়োজনী একেলগে আছে উপায় নাই দুয়োজনীকে ক'বলৈ বাধ্য হ'লোঁ নহ'লে এটা কাম কৰিব লাগিব মই এইবোৰৰ মাজৰ পৰা পলাব লাগিব কি ক'লি কাইলৈ ৰাতিপুৱাই মই ইয়াৰ পৰা যামগৈ সন্ধিয়াহে আহিম তই বিশ্বাস কৰ প্ৰেমলতা মিস্কিটো বেচাৰ কাৰণে গ্ৰাহকৰ আগাৰ লগা নাই কথা হ'ল কি তোক আমি দিবা খুজি আছো বস্তুটো আৰু তো মস্ত হাতদা কৰি আছা দেচোন প্ৰেমলতা কি কৰি আছে হাতদা কৰি আছে হাতদা অ' মানে হেঁপাহ কৰি আছে অঁ হয় হয় মোৰ বৰ হেঁপাহৰ বস্তু এইটো ঐ তই প্ৰেমলতাৰ হেঁপাহৰ কথা চিন্তা কৰিব নালাগে নহয় তই দাম দৰটো ঠিক কৰ আৰু যদি মিলে বস্তু লৈ আহ ক'লো দেখোনে ছাৰ নিজা মানুহ 4500 টকা দিব যি লজ হৈ হব মোৰ না কি কয় প্ৰেমলতা কিবা ভুল গলো নাকি বেয়া ভালটো ডালিঙেহে জানিব বজাৰ এনেকুৱা মিক্সি 2000-3000 পোৱা যায় তোক লাগে 4500 টকা মোক নালাগেও তই বেলেগত বিক্ৰী কৰি দেখে যা এই প্ৰেমলতাৰ সাধাটো মই বজাৰৰ পৰা আনি পূৰণ কৰিম এইটো মিক্সি ভালটো বস্তু তোৰ লটাৰীত ভাল বস্তু দিয়ে নেকি তোক মই বজাৰৰ পৰা কিনি আনি দিম আৰু কথা কওঁ শুন তোক একদম লাষ্ট এণ্ড ফাইনেল মই কৈছোঁ 2500 টকা তোক মই দিম যদি দিয় বস্তু লৈ আগে যা 4500 বস্তু 2500 ইমান কম দামত দিবা পাৰি নেকি আমাক 4500 দি আছে তো ধৰ্ম ঘূৰাই দিব ধৰ্ম ঘূৰাওকে দেখে যা প্ৰেমলতাই সাধা কৰাৰ কাৰণে প্ৰেমলতাৰ সাধা মই চামো ভোলা যি কয় কওক ডালিং মোক কিন্তু এইটো মিক্সি লাগিব লতাই লাখ মই লমেই দাম দ আপোনালোকৰ কথা দুখ লাগে বইনিও হয়ে এহ যি লজ হয়ে হব যাওক স্যার 4500 টাকা দিব 2500 1 টকাও তোক মই বেছিকে নিদিওঁ শুনকচোন স্যার আৰু একো নকবি যাগে তই নহয়ে স্যার কলো নে তোক মই হব দিয়ক তে বেলেগতে বেছি বেজগে যা প্ৰেমলতাই হাতদা কৰিছিলে স্যার ঐ হাতদা কৈছো 2500 দিম যদি দিয় বস্তু লৈ আহিবি নহলে নাই কি কৰা বুলি ক'লা প্ৰিফাৰ মানে অগ্ৰাধিকাৰ দিছে প্ৰিফাৰ প্ৰিফাৰ অগ্ৰাধিকাৰ এইটো দুখ মোৰ সদায় থাকিব মাই পিতিক প্ৰিফাৰ দিবা নাপলো পিতাবা শাহুমাক প্ৰিফাৰ দিবা পাওঁ না নাপাওঁ প্ৰিফাৰ অগ্ৰা মাই পিতিক মোৰ বেৰ প্ৰস্তুত অগ্ৰা দিবা নাপলো